আয়ুস্মান কাৰ্ড প্ৰাইভেট নাৰ্ছিং হোমবিলাকত দিয়াৰ কোনো যুক্তিও নাই আমাৰ গৰ্ণমেণ্টত ইমান সুবিধা আছে প্ৰাইভেট নাৰ্ছিং হোমবিলাকে নিজৰ ধনী ধনী পেচেণ্টবিলাক আনক আমি যিখিনি চৰকাৰে কৰিব নোৱাৰে সেইখিনি আমি প্ৰাইভেটত দিছোঁ হাৰ্ট ট্ৰাঞ্চপ্লান কিডনী ট্ৰাঞ্চপ্লান কিন্তু এতিয়া যদি এটা লেবাৰ জন্ম সন্তান জন্ম সেইটো নাৰ্ছিং হোমত যোৱা মানুহকতো চৰকাৰে দিয়াৰ কোনো কথা নাই গতিকে যিখিনি ক্ৰিটিকেল ডিজিজ সেইখিনি আমি নাৰ্ছিং হোমতো দিছোঁ চৰকাৰকো দিছোঁ কিন্তু যিখিনি ৰেগুলাৰ বেমাৰ সেইখিনি আমি নাৰ্ছিং হোমক দিয়াৰটো কোনো প্ৰশ্ন উঠিব নোৱাৰে গতিকে এইটো এটা আমাৰ ভুল হৈ আছিল আমি তাক শুদ্ধ কৰি দিছোঁ ডেফিনেটলি তিনিশটা বেমাৰ আছে যি ডাঙৰ কেটেগৰীত পৰে হাৰ্ট ট্ৰাঞ্চপ্লেণ্ট কিডনী ট্ৰান্সপ্লেণ্ট নিউৰলজিকেল চাৰ্জাৰী বাৰ্ণ ইঞ্জুৰী এই তিনিশটা বেমাৰ প্ৰাইভেট আৰু গৰ্ণমেণ্ট দুয়োটাতে কৰিব পাৰিব কিন্তু বাকী কেটেৰেক এতিয়া যদি গভৰ্ণমেণ্টত থাকোঁতে আমি প্ৰাইভেটত কওঁ যে নাৰ্ছিং হোমত যোৱা এইটোতো কোনো মিনিং নোহোৱা কথা হয় গতিকে আমি নৰ্মেল আৰু জেনেৰেল বেমাৰখিনি কেবিনেটে সিদ্ধান্ত লৈছে যে অকল চৰকাৰী হস্পিটেলত হওক